हेलो फ्रेंड्स अस्सलाम वालेकुम अपनालोक सकलोके एफ आर ब्लॉग्स लई पुनर्बार स्वागतम जनाइछु आरु एया एतिया मय रियानक गाधुवाय आनिलु रियाने गाधुय आहिसे आहि आरु रियाने भातु खाले एतिया ताक दिसु खुइ थाकिबोलै आरु हि एतु खाय आसे एया फिरोज एमात्र स्कुलर परा आहिले आरु रियानर स्कुल जाबो नालागे तार अनलाइनत क्लास होय ए फिर रिहाने एटु खाय आसे कारण हिउ खाबो बिचारिसे एतिया दुकानत गइसे आनि बोलै एतिया हयते दुई भाई ककाय खुइ खुइ चोकोपी खाय आसे एया एटु एटु बहुत टेस्ट होय हयते एटु खाय बेसी ভাল পায় एटु खाय आसे आरो एतिया मय जाउ नमाज पढिम ओजु करिया हो गय आपनलके भिडियोटु खेखलैके साइ থাকিबो फ्रेंड्स मैं नमाज पढ़ी उठिलु आरु एतिया लोराहतक भात दिम आरु आपनलोकक एटा बस्तु देखाम बुली भाबिसु जदि पारु तेने होले मैं देखाय दिम बस्तु होल आमार हितु घरत माने खुराहतर घरत तालिम होय आसे महिला सकलर तालिम होय आमार इस्लाम धर्मीय जि सकल आसे तेउलुके बुझी पाबो सागे तालिम माने कि आरु हेतु तालिम आजि होय आसे तालिम होल पुरुषसकलर जामात थाके तेनेकुआ जामात थाके मस्जिदत होय आरु महिलासकलर तालिम होय तेनेकुआ महिलासकले घरर भितरत तालिम दिए पर्दार भितरत थाके तो खुराहतर घरत तालिम होय आसे मय एनेकुआ तु देखाबो नुवारिम महिलासकलर तालिम तु तु देखाबो नुवारिम आमार घरर भितर परा जदि पारु तेनहले आपनलोकक खुनाय दिम आहकसुन खुनिबो पारु जदि তেনেহলে বলক শুন চাও দেখাব পারিলে দেখাইও দিম এতিয়া মাত্র আরম্ভ হয়েছে फ्रेंड्स इतिया समय হৈছে 3:30 আৰু প্ৰথমতে মই সৰবতটো ৰেডি কৰিলোঁ আধা কাপমান চেনি ইয়াতে মই দি দিছো আৰু অলপমান নিমখ দি দিছো পৰিমাণ অনুসৰি নিমখ চেনিটো দিলেই হ'ল আৰু এয়া মই পানীখনি ঢালি দিছো মই ইয়াত ঠাণ্ডা পানী দিছো ঠাণ্ডা পানীটো দি মই আকৌ ফ্ৰিজত ৰাখি দিম বটলত ভৰাই আগতে এখিনি গুলি লওঁ আৰু এয়া মই ইয়া টেং এটো টেং লেমন টেংটো ব্যৱহাৰ কৰিছো আৰু সৰু পেকেটটো আনিছো ডাঙৰ পেকেটটো শেষ হ'ল আৰু এফালে এতিয়া ডাঙৰ পেকেটটো পোৱা নাযায় সেইকাৰণে সৰু পেকেটটোৱে কাম চলাই দিম এয়া মই টেংটো বনাই লওঁ এইখিনি মই গুলি তাৰপিছত মই বটলত ভৰাই দিম এখিনি কৰি তাৰ পিছত মই ইফতাৰি বনাবলৈ যাম আৰু ইফতাৰত আজি থাকিব পোলাও আপোনালোকৰ লগত পোলাওৰ ৰেচিপিটো শেয়ার কৰিম পোলাতে মই এক চামচ আদা বাটা লৈছো আৰু আদা আৰু গুটা গৰম মছলাখিনি মই পটাত ভালদৰে পিহি লৈছো আৰু আধা এক চামচ আদা বাটা লৈছো ইয়াতে আধা চামচ গুটা গৰম মছলা বাটা লৈছো আধা চামচ জিৰা গুড়ি লৈছো আৰু ইয়াতে অলপমান গুটা গৰম মছলা লৈ লৈছো ফুৰণৰ বাবে আৰু ইয়াতে দুখিলা তেজপাত লৈছো আৰু এইফালে মিডিয়াম সাইজৰ দুটা পিয়াজ মই মিহি মিহিকৈ কাটি লৈছো মই 1 কেজি চাউল ধুই চাফা কৰি পানীখিনি মই শুকুৱাই ৰাখিছো আৰু এতিয়া কুকাৰ গৰম কৰি ইয়াতে মই ৰিফাইন তেল দি দিছো পোলাৰ চাউল মই 1 কেজি লৈছো কাৰণ সন্ধিয়া ইফতাৰত খকনকে অলপ অলপ দিব লাগে আৰু গুটা গৰম মছলাখিনি দি দিছো আৰু লগতে মই পিয়াজখিনিও দি দিছো এ
এখিনি ভালদরে রঙা হওয়া লৈকে ভাজি থাকিম। পেঁয়াজখিনি ভালদরে রঙা হৈ গৈছে। এতিয়া ইয়াত মই চাউলখিনি দি দিম। মই এতিয়া ধুই রখা চাউলখিনি দি দিছো। এয়া মই চাউলখিনি দি দিলো, লগতে মই মশলাখিনিও দি দিছো, পরিমাণ অনুসৰি নিমখ দি দিছো। এতিয়া এই চাউলখিনি আমি ভালদরে ভাজি লম। চাউলখিনি আমি যিমান ভালকৈ ভাজি লম, আমাৰ পোলাওখিনি তেনেকৈ ঝৰঝৰীয়া এটা এটাকৈ হৈ উঠে, সেইকাৰণে চাউলখিনি ভালকৈ ভাজি ল'ব লাগে। এয়া মোৰ চাউলখিনি ভাজি হৈ গৈছে। এতিয়া ইয়াত মই পানী ব্যৱহাৰ কৰিম। এতিয়া চাউলখিনি অলপ লৰাই চৰাই মই ইয়াতে দুটা চিটি আহিব দিম। ফ্ৰেণ্ডছ, মোৰ কুকাৰৰ চিটি মৰা হৈ গ'ল। এতিয়া ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ পোলাওখিনি কেনেকুৱা হৈছে। ইয়াত পকৰি নহয়, পকৰিৰ নিচিনাকৈ দাইল মই গোটাকে ৰাখি ইয়াতে বৰাৰ নিচিনাকৈ বনাই আছোঁ। এইটো খাই বহুত ভাল লাগে, কামোৰত পৰিলে বহুত টেষ্ট হয়। আপোনালোকে বনাই চাব, মই এনেকুৱা বনাই আছোঁ। আৰু সেইফালে মোৰ পোলাও বনাই হৈ গৈছে, পাপৰো ভাজি হৈ গ'ল, আৰু এতিয়া বনাই আছোঁ বৰা। বৰাখিনি হৈ গ'লে এইফালে মই এয়া বুটখিনি মই বইল কৰি ৰাখিছোঁ, এইখিনি বুট ভাজিম। আৰু এই তেলত ভজা এইবোৰ খাই যদিও আমাৰ গেছৰ প্ৰব্লেম হয়, তথাপিও আমাৰ এইবোৰ খাব মন যায়। সন্ধিয়া সময়ত এইবোৰ নাখালে ভাল নালাগে, সেইকাৰণে কিবা এটা থাকিবই লাগে ভজা পোৰা। এয়া বৰাবোৰ ভাজি হৈ গৈছে। আৰু এতিয়া এইখন কেৰাহীতে মই বুটখিনি বইল কৰি ৰখা বুটখিনি ভাজি দিম। এয়া মোৰ ইফতাৰি ৰেডি হৈ গ'ল। এতিয়া আজান দিব আৰু আমি ইফতাৰি কৰিম। আপোনালোকক অলপ ইফতাৰখিনি দেখাই দিছোঁ। এইফালে কল, তৰমুজ, আপেল, এইটো হ'ল বুট, আৰু এইখিনি বৰা বনাইছিলোঁ মই গোটা দাইলৰ, এইটো পাপৰ খেজুৰ, আৰু এয়া হ'ল পোলাও, এয়া পোলাও। আৰু এইখিনি মই বনাইছিলোঁ চৰবতখিনি, লেমন চৰবত, টেঙৰ হয় এইটো, মই বটলত ভৰাই ফ্ৰিজত ভৰাই থৈছিলোঁ, এতিয়া বহুত ঠাণ্ডা হৈছে। এইখিনিয়ে হ'ল আজি আমাৰ ইফতাৰ। আৰু এইটো ৰিহান ফিৰোজৰ হয়, এইটো সিহঁতে ড্ৰিংক খাব, এইটো লৈছে। তেতিয়াহ'লে আমি এতিয়া ইফতাৰি লৈ তাৰপিছত আকৌ লগ পাই আছোঁ। হাই ফ্ৰেণ্ডছ, মই এতিয়া একেবাৰে ইফতাৰি কৰি আপোনালোকক দেখা কৰিলোঁ। আৰু মই ইফতাৰি ৰেডি কৰি মছজিদত দি পঠিয়ালোঁ, দাদাক দি থৈ আহিলোঁ, আব্বাহঁতক আৰু খুৰাহঁতৰ ঘৰত, সকলোকে ইফতাৰি দি মই ইফতাৰ কৰি নামাজ পঢ়ি উঠি একেবাৰে আপোনালোকক লগ কৰিলোঁ। আৰু এইফালে এয়া চাওক, ফিৰোজে ইফতাৰ কৰি আছে, তেওঁ সি ইফতাৰ কৰি আছে, এতিয়াও শেষ হোৱা নাই। মই নামাজ পঢ়িব গৈছোঁ, সিহঁত দুটা মোবাইলত লাগি গ'ল, মোবাইল চাই আছে, ইফতাৰত একোৱেই নাম নাই, আৰু এতিয়া কৰি আছে।
গোটে দিনটো মোৰ গল এনেকুৱা কাম কৰিতে কোরআন শরীফ পঢ়িবলৈ সময় পোৱা নাই আৰু এতিয়া ইফতাৰি কৰিলোঁ কৰি নামাজখনো আদায় কৰিলোঁ আৰু এতিয়া অলপমান কোরআন শরীফ পঢ়ি লওঁ আৰু ভিডিওটো বেছি দীঘলীয়া নকৰোঁ ভিডিওটো ইমানতে শেষ কৰি দিওঁ আৰু ভিডিওটো চাই যদি ভাল পায় তেনেহলে প্লিজ লাইক কৰিব শেয়াৰ কৰিব কমেন্টস কৰিব আৰু যিসকলে সাবস্ক্রাইব কৰা নাই তেওঁলোকে সাবস্ক্রাইব কৰি দিব ইমানতে বিদায় লৈছোঁ লগ পাম আন এটি নতুন ভিডিওৰ।